তাৰ অধ্যায় ওঠৰৰ শ্লোক নম্বৰ বাষষ্ঠিত ভগৱানে স্বয়ং কৈ আছে যে অৰ্জুন সেই পৰমেশ্বৰৰ শ্বৰ্ণলৈ যোৱা যাৰ কৃপাত পৰম শান্তি আৰু শাশ্বত স্থান অৰ্থাৎ শতলোক প্ৰাপ্ত হ'ব সেই পৰমেশ্বৰ কোন হয় ক'ত আছে কেনেকুৱা জানিবৰ কাৰণে নিশ্চয় শুনক জগতগুৰু তত্বদৰ্শীসন্ত ৰামপাল দেৱ মহাৰাজৰ অমৃত বচন সৰ্বপৱিত্ৰ ধৰ্ম পবিত্ৰ শাস্ত্ৰৰ আধাৰত সকলো কৰ্মৰ লগত প্ৰাণী পৰিচিত নহয় তেতিয়ালৈকে পৰমাত্মাক বিচৰাটো প্ৰধানকৈ দুটা কাৰণত কৰে মুখ্য প্ৰথমটো এইটো যে মোৰ ধন প্ৰাপ্তি হওক দ্বিতীয় যাতে সংকট নাহক বা যদি আহিছে তাৰ নিবাৰণ হওক সেই তৃতীয় নম্বৰতহে থাকে কল্যাণ তেওঁৰ আধ্যাত্মিক পূৰ্ণ জ্ঞান যাৰ নাই তত্ত্ব জ্ঞান নাই গতিকে যি কাৰণে তেওঁ পৰমাত্মাৰ দ্বাৰা সংকট নিবাৰণ টেনশ্যন লেছ হোৱাৰ বাবে গৈছিল যিজন সন্তৰ ওচৰত আৰু যি সাধনাবোৰ তেওঁ কৰি আছিল আৰু তাৰ পৰা তেওঁ ধনী হ'বলৈ গৈছিল তেওঁ তাৰ পৰাও নিৰাশ হ'ল দ্বিতীয় স্থানত গ'ল তাতো নিৰাশ হ'ল কিয় নিৰাশ হ'ল কাৰণ শাস্ত্ৰবিধি ত্যাগ কৰি যি মনে সজা আচৰণ কৰে তেওঁৰ না সু হয় না সিদ্ধিপ্ৰাপ্ত হয় আৰু না তেওঁৰ গতি হয় অৰ্থাৎ ইউজলেছ শ্ৰীঙত ভাগৱত গীতাৰ অধ্যায় নম্বৰ ষোল্লৰ শ্লোক নম্বৰ তেইশ তেনেকুৱা প্ৰমাণ আছে সেইকাৰণে যি শন্তৰ ওচৰত সেই প্ৰভু প্ৰেমী পুণ্য আত্মাক হ'ল তাৰ পৰা তেওঁলোকে শাস্ত্ৰ বিৰুদ্ধ সাধনা পালে অবিধিপূৰ্বক সাধনা প্ৰাপ্ত হ'ল আৰু যিয়ে উপদেশ দিয়ে যি গুৰু হৈ আছে তেওঁলোক অধিকাৰীও নহয় আৰু কিছুমান শ্ৰদ্ধালু গুৰু অবিহনে সাধনাত লাগি আছে সেইকাৰণে শাস্ত্ৰবিধি ত্যাগ কৰি মনে সজা আচৰণ নিজ ইচ্ছাৰে পূজা সাধনা কৰাৰ বাবে তেওঁলোকৰ কোনো আধ্যাত্মিক লাভ নহ'ল নহয়েই কাৰণ আমাৰ সৎগ্ৰন্থ আমাৰ শাস্ত্ৰই প্ৰমাণ কৰে শ্ৰীঙত ভাগৱত গীতা অধ্যায় নম্বৰ ষোল্লৰ শ্লোক নম্বৰ চৌব্বিছত তুৰন্তে কৈছে যে অৰ্জুন গতিকে তোমাৰ বাবে কৰ্তব্য আৰু অকৰ্তব্যৰ ব্যৱস্থাত শাস্ত্ৰই প্ৰমাণ অৰ্থাৎ যি সাধনা আপুনি কৰিব লাগিব যি শক্তি আপুনি কৰিব লাগিব আৰু কৰিব নালাগিব সেয়া কোনোবাই কোৱা শুনি বা লোককথাৰ আধাৰত কৰিবলৈ আৰম্ভ কৰিব নালাগে আৰু ত্যাগ কৰিব নালাগে তোমাৰ বাবে শাস্ত্ৰই প্ৰমাণ অৰ্থাৎ সদগ্ৰন্থই আমাক যি কৈছে নিজৰ সৎগ্ৰন্থই যি প্ৰমাণ দিছে যে এই নাম এই মন্ত্ৰ পূৰ্ণ সন্তৰ পৰা লৈ সাধনা কৰিলে তেওঁৰ মুক্তি নিশ্চিত তেওঁৰ সংকট নিবাৰণ হয় তেন্তে আমাৰ মুখ্য সৎগ্ৰন্থ এনেতো সকলো সৎগ্ৰন্থ আদৰণীয় কাৰণ কোনোবা নহয় কোনোবা মহাপুৰুষৰ মুখ কমলৰ পৰাই উচ্চাৰিত হৈছে তেওঁলোকৰ মুখ কমলৰ পৰা উচ্চাৰিত বাণী এইবোৰ যেনেকৈ ওঠৰ পুৰাণ এইবোৰো শাস্ত্ৰ বুলি জনা যাত যেনেকৈ উপনিষদ এইবোৰো শাস্ত্ৰই হয় কিন্তু যি শাস্ত্ৰ যি সদগ্ৰন্থ গদ গিভেং প্ৰভু প্ৰদত্ত সেই শাস্ত্ৰহে প্ৰমাণিত সেই শাস্ত্ৰৰ পৰাই পূজাৰ বিধি গ্ৰহণ কৰিব লাগিব সেইবোৰ কি কি হয় যেনে উপনিষদ কাক বোলে এইটো কোনো ব্যক্তিৰ সি সন্ত সাধকৰ নিজৰ অনুভৱৰ কৃত্তিহে হয় তেওঁৰ নিজৰ জীৱনকালত তেওঁৰ যি যি উপলব্ধি হ'ল যি সাধনাৰে তেওঁ নিজৰ অনুভৱ তাত লিখি দিয়ে যদি তেওঁৰ অনুভৱ পবিত্ৰ সদগ্ৰন্থৰ লগত মিলে তেন্তে সেই সাধনা ঠিক তাক লিখা বিৱৰণ ঠিকেই যদি সদগ্ৰন্থৰ লগত নিমিলে আৰু সদগ্ৰন্থ কোনবোৰ পবিত্ৰ বেদ পবিত্ৰ শ্ৰীমদ ভাগৱত গীতা পবিত্ৰ বেদ যি আছে সেয়া পৰমাত্মাই দিয়া গড কি ভেন আৰু পবিত্ৰ শৃংহত ভাগৱত গীতাও গড কি ভেন এতিয়া পবিত্ৰ চাৰিওক বেদ ঋগ যজুৰ বেদ সাম বেদ আৰু অথৰ্ব বেদ আৰু এয়া হ'ল চাৰি বেদ যি ইজিলি এভেইলেবল সহজলভ্য সকলোৰে লগত প্ৰায় পোৱা যায় আৰু এই চাৰিও বেদৰ এতিয়ালৈকে যি বিৱৰণ ইয়াৰ ৰেফাৰেঞ্চ প্ৰৱচন কৰ্তা বা ঋষি মহ কৈ আছে যে আমি এই বেদ অনুসৰি সাধনা কৰিছো বা কৰোৱাই আছো আৰু পঞ্চম বেদ হৈছে সূক্ষ্মবেদ সূক্ষ্মবেদ সূক্ষ্ম যাক স্বচ্ছম বেদ বুলিও কোৱা হয় যাৰ বিষয়ে শ্ৰীমদ ভাগৱত গীতাৰ অধ্যায় নম্বৰ চাৰিৰ শ্লোক নম্বৰ বত্ৰিশত প্ৰমাণ দিয়া আছে তাত কোৱা হৈছে যে যেনেকৈ গীতাৰ অধ্যায় চাৰিৰ শ্লোক পঁচিছৰ পৰা একত্ৰিশলৈকে বেলেগ বেলেগ যি সাধনা সাধকে কৰে তেওঁ নিজৰ সাধনাক আপোনক বুলি জানে আৰু মানেও কিন্তু এই ধৰণৰ যজ্ঞৰ যজ্ঞ মানে ধাৰ্মিক অনুষ্ঠানৰ বিস্তাৰিত বিৱৰণ যথাৰ্থ তথ্য কোনটো ঠিক কোনটো ভুল ইয়াৰ সৈতে শচিতানন্দ ঘন ব্ৰহ্মৰ বানীত ব্ৰাহ্মণে মুখে সংস্কৃতত লিখা আছে ব্ৰাহ্মণে মুখে ইয়াত এই শ্ৰীমদ ভাগৱত গীতাৰ অনুবাদ কৰ্তাসকলে ইয়াত খেলি মেলি কৰিলে এওঁলোকে লিখি দিলে ব্ৰাহ্মণে মুখে অৰ্থ কৰি থৈছে বেদৰ বাণী ইয়াক ভুল অনুবাদ কৰিছে কাৰণ ব্ৰাহ্মণে মানে বেদ নহয় ব্ৰাহ্মণেৰ অৰ্থ হ'ল শ্ৰেষ্ঠ প্ৰভু অৰ্থাৎ ডাঙৰ ভগৱান সচিদানন্দ ঘন ব্ৰহ্ম এতিয়া ব্ৰাহ্মণে অৰ্থ আমি এওঁলোকৰে অনুবাদত শ্ৰীমদ ভাগৱত গীতাৰ অধ্যায় সোতৰ শ্লোক তেইছৰ পৰা লওঁ শ্লোক তেইছ তেওঁলোকে নিজেই লিখিছে ব্ৰাহ্মণে অৰ্থ লিখা হৈছে শচীদানন্দ ঘন ব্ৰহ্ম আৰু ইয়াত ব্ৰাহ্মাণে অৰ্থ চতুৰ্থ অধ্যায় শ্লোক তেওঁলোকে নিজেই ফুল কৰি আছে ব্ৰাহ্মাণ্ডৰ এইটো কৰিলে শ্ৰীমত ভাগৱত গীতাই অধ্যায় সোতৰ শ্লোক তেইছত কৈছে যে ওম তৎসি নিৰ্দেশে ব্ৰহ্মবিধ শচীদানন্দক সন ব্ৰহ্মৰ স্মৰণৰ তেওঁৰ প্ৰাপ্তিৰ বাবে তেওঁৰ সাধনাৰ তিনি প্ৰকাৰে স্মৰণ কৰা এই তিনি মন্ত্ৰ ওম তৎ সৎ এয়া চপ হয় ওম এটা চিধা মন্ত্ৰ তৎ আৰু সৎ এয়া সাংকৃতিক গুপ্ত মন্ত্ৰ গতিকে সচিদানন্দ ঘন ব্ৰহ্মৰ বাণী চতুৰ্থ অধ্যায়ৰ বত্ৰিছ নম্বৰ শ্লোকত স্পষ্ট কৰা হৈছে যে সেইটো তত্ত্বজ্ঞান হয় যিটো সচিদানন্দ ঘন ব্ৰহ্মৰ বাণী অৰ্থাৎ পূৰ্ণ পৰমাত্মাই পৰমেশ্বৰে সত্যপুৰুষে পূৰ্ণ ব্ৰহ্মই স্বয়ং আহি নিজৰ মুখ কমলেৰে যি জ্ঞান কৈছে তাক সচিদানন্দ ঘন ব্ৰহ্মৰ বাণীও বোলে ব্ৰাহ্মণে মুখে সেয়া তত্ত্ব জ্ঞান সেয়া সূক্ষ্ম বেদ সেইখন পঞ্চম বেদ তাক তত্তান বুলিও কোৱা হয় শ্ৰীমদ ভাগৱত গীতাই অধ্যায় নম্বৰ চাৰি শ্লোক নম্বৰ ছত্ৰিশত কৈছে যে সেই জ্ঞানক সেই তত্ত্ব জ্ঞানক তুমি তত্বদৰ্শী সন্তৰ ওচৰত গৈ পূজা তেওঁক বিনম্ৰভাৱেৰে প্ৰাৰ্থনা জনালে বিনম্ৰতাৰে প্ৰশ্ন কৰিলে সেই তত্তদৰ্শী সন্তই তোমাক সেই তত্ত্ব জ্ঞানৰ পৰমাত্ম জ্ঞানৰ অৰ্থাৎ গীতা জ্ঞানদাতাৰ পৰা অন্য কোনো পৰমাত্মা আছে সেই পৰমেশ্বৰৰ জাননী দিব তেওঁৰ বিষয়ে কব গতিকে বেদ পাঁচখন আছে চাৰি বেদৰ লগত আপোনালোক সহজেই পৰিচিত আৰু যি প্ৰভুক বিচাৰি আছে তেওঁ বেদৰ সৈতে পৰিচিত এই চাৰি বেদৰ সৈতে কিন্তু যি পঞ্চম বেদ এয়া সচিদানন্দ ঘন ব্ৰহ্মৰ বাণী এয়া কবিৰ বাণী গতিকে এই চাৰিও বেদত পূৰ্ণ পৰমাত্মা সত্য পুৰুষ অৰ্থাৎ পৰমক্ষৰ ব্ৰহ্মৰ বিশেষ জাননী আছে কিন্তু এই চাৰি বেদত তেওঁ পোৱাৰ বিধি নাই তেওঁৰ ভক্তিৰ সাধনা নাই এইকাৰণেই পৰমেশ্বৰ কবিৰ দেৱে কবিৰ চাহেবে পূৰ্ণ পৰমাত্মাই পৰমক্ষৰ ব্ৰহ্মই প্ৰায় ছশ বছৰ আগতে চন তেৰশ আঠান্নব্বৈত সত্য লোকৰ পৰা গতি কৰি আহিছিল এটা নৱজাত শিশুৰ ৰূপ ধাৰণ কৰিছিল কমল ফুলৰ ওপৰত কাশী চহৰত লেহেৰ তাৰা নামৰ বিলত বিকশিত কমল ফুলৰ ওপৰত সেই পৰমেশ্বৰ নৱজাত শিশু ৰূপ ধাৰণ কৰি প্ৰকট হ'ল তেওঁক মিৰু আৰু নিমা নামৰ এক তাঁতি দম্পতীয়ে তুলি লৈ গ'ল তেওঁলোকে তেওঁলোকৰ সন্তান নাছিল তাত পৰমাত্মা লীলাময় শৰীৰত ডাঙৰ হ'ব ধৰিলে আৰু আগলৈ তাঁতিৰ কাম কাজ কৰিবলৈ ধৰিলে সেইকাৰণে সেই পৰমাত্মা কবিৰ তাঁতি নামেৰে প্ৰসিদ্ধ হ'ল ধানক কবিৰ নামেৰেও প্ৰসিদ্ধ হ'ল সেই পৰমেশ্বৰে কবিৰ দেৱে সচিদানন্দ ঘন ব্ৰহ্মই নিজৰ কবিৰ বাণী সচিদানন্দ ঘন ব্ৰহ্মৰ বাণী কৈছিলে যে বেদ মেৰা ভেদ হে উচ্চাৰণ কৰিছিল মুখেৰে কৈছিল যি বাণী ধৰ্ম চাহাবে আদৰণীয় ধৰ্ম লিপিবদ্ধ কৰিছিলে কাহা কে ধৰ্ম বেদ মেৰা ভেদহে যেনেকৈ শ্ৰীমদ ভাগৱত গীতাখন অৰ্জুনক উদ্দেশ্য কৰি এই কাল ভগৱানে ব্ৰহ্মই শ্ৰীকৃষ্ণত প্ৰৱেশ কৰি কৈছিল তেনেকৈ পৰমাত্মাই নিজৰ সন্মুখত স্বয়ং নিজেই নিজ মুখ কমলেৰে সেইকাৰণে ইয়াক ব্ৰহ্মণে মুখে কৈছে অৰ্থাৎ পৰমাত্মাই নিজৰে মুখ কমলৰ পৰা উচ্চাৰিত হৈছিল সেয়া তেওঁ কাৰো সহায় নলয় যেনেকৈ এই কালে লৈছে শ্ৰীকৃষ্ণৰ শৰীৰৰ সহায় লৈ কালে গীতাৰ জ্ঞান দিলে শ্ৰীকৃষ্ণত প্ৰৱেশ কৰি গতিকে শ্ৰীমদ ভাগৱত গীতাও ব্ৰাহ্মণে মুখে নহয় অৰ্থাৎ পৰমাত্মা সচিদানন্দ খন ব্ৰহ্মৰ মুখেৰে উচ্চাৰিত বাণী নহয় পৰমাত্মা সচিদানন্দ খন ব্ৰহ্মৰ দ্বাৰা দিয়া জ্ঞানখিনিয়েই কালে নিজৰ পুত্ৰ শ্ৰীকৃষ্ণত অৰ্থাৎ বিষ্ণুত প্ৰৱেশ কৰি কলে গতিকে সেয়া সচিদানন্দ খন ব্ৰহ্মৰ বাণী নহয় তেওঁৰ মুখেৰে উচ্চাৰিত নহয় জ্ঞান হ'ব পাৰে পূৰ্ণ পৰমাত্মাই দিয়া গতিকে ইয়াত আমি এইটো বুজিব লাগিব যে সেই সচিদানন্দ ঘন ব্ৰহ্মৰ বাণীত পৰমেশ্বৰ স্বাম নিজৰ মুখ কমলেৰে উচ্চাৰণ কৰিছিল কৈছিল ঋগবেদ যজুৰ বেদ হামবেদ আৰু অসৰ্ববেদ এয়াই মোৰে মহিমাৰ গুণগান কৰে মোৰ বিষয়েই তথ্য দিয়ে মোৰ লীলাৰে জ্ঞান দি আছে কিন্তু ইয়াত বৰ্ণিত বিধিৰে মোৰ প্ৰাপ্তি হ'ব নোৱাৰে আৰু যি জ্ঞানৰ দ্বাৰা মোক পোৱা যায় এই চাৰিও বেদে নাজানে সেয়া সচিদানন্দ ঘন ব্ৰহ্মৰ বাণীত আছে আৰু এই পবিত্ৰ শ্ৰীমদ ভাগৱত গীতাই কৈ আছে চতুৰ্থ অধ্যায়ৰ বত্ৰিশ নম্বৰ শ্লোকত যে এই প্ৰকাৰৰ ধাৰ্মিক যজ্ঞৰ জাননী ধাৰ্মিক অনুষ্ঠানৰ সাধনাবোৰৰ জাননী সচিদানন্দ ঘন ব্ৰহ্মৰ বাণী বিস্তাৰিতভাৱে কোৱা হৈছে তাক কৰ্ম জানিবা অৰ্থাৎ সেইটো কাম কৰি কৰিয়েই হৎ যোগ আদি কৰি যেনেকৈ বেলেগ সাধনাবোৰ কৰে এনেকুৱা নহয় তাক কৰ্ম জানিবা অৰ্থাৎ কৰ্তব্য কৰ্ম কৰি তেওঁৰ সাধনা হয় আৰু ইয়াক জানি ইয়াৰ অনুসৰি সাধনা কৰিলে তুমিও সকলো কৰ্মৰ পৰা মুক্ত হৈ যাবা এৰাস খাই যাবা গীতাৰ অধ্যায় নম্বৰ চাৰি শ্লোক নম্বৰ ছত্ৰিছত ক'লে যে সেই জ্ঞানক তুমি তত্তদৰ্শী সন্তৰ ওচৰলৈ গৈ বুজা আৰু সেই তত্বদৰ্শী সন্তই তোমাক পৰমাত্মাৰ তত্তৰ জ্ঞান দিব যদি গীতাৰ জ্ঞান দাতাৰ সেই জ্ঞান থকা হ'লে ওঠৰ অধ্যায় ক'ব পাৰিছে যেতিয়া তেওঁ শ্ৰীকৃষ্ণৰ দ্বাৰা আৰু এটা দুটা অধ্যায়ত সেই জ্ঞান ক'ব পাৰিলে হয় এয়া লিখাৰ আৱশ্যকতা নাছিল যে কোনো তত্তদৰ্শী ওচৰলৈ গৈ বুজা ইয়াৰে সিদ্ধ হয় যে সেই জ্ঞান শ্ৰীমদ ভাগৱত গীতাত নাই সেইকাৰণে গীতাৰ অধ্যায় নম্বৰ আঠৰ শ্লোক নম্বৰ একত অৰ্জুনে সুধিলে যে হে প্ৰভু আপুনি গীতাৰ অধ্যায় নম্বৰ সাতৰ শ্লোক নম্বৰ টুৱেণ্টি নাইনত ঊনত্ৰিছত যি তৎ ব্ৰহ্ম জাননী দিছে তাতে কি কৈছে সাত নম্বৰ অধ্যায়ৰ ঊনত্ৰিছ নম্বৰ শ্লোকত গীতাৰ জ্ঞানদাতাই কয় যে মোৰ আশ্ৰিত হৈ অৰ্থাৎ মই যি মাৰ্গদৰ্শন কৰি আছোঁ যি মই তোমাক জ্ঞানৰ বিষয়ে কৈ আছো ইয়াক আধাৰ মানি যিসকলে তত্বদৰ্শী সন্তপ বিচাৰি লৈছে যিসকলে তত্বদৰ্শী সন্তপ পাইছে আৰু যিসকলে তট ব্ৰহ্মক জানে আৰু গোটেই আধ্যাত্মিক এই জ্ঞানেৰে পৰিচিত হয় अनु सकल कर्म जि जाने तेओ केवल वृद्ध अवस्था आरो मरणर परा मुक्ति पाबुलै प्रयजत्न करे जरा मरण मोक्षाए यतंती ये, ये मम आश्रिता यतंती ये बरम तत्विदु विदु कृष्णम और अखिल कर्म অৰ্থাৎ সকলো কৰ্মৰ লগত অখিল মানে পূৰ্ণ সকলো কৰ্মৰ লগত আৰু গোটেই আধ্যাত্মিক জ্ঞানৰ লগত তৎ ব্ৰহ্মৰ লগত পৰিচিত হয় তেওঁ ইয়াৰ চিধা অৰ্থ হয় সাত নম্বৰ অধ্যায় ঊনত্ৰিছ নম্বৰ শ্লোকৰ যে যিজন সাধক কেৱল বৃদ্ধাৱস্থা আৰু মৃত্যু জোৰাৰ অৰ্থ বৃদ্ধাৱস্থা মৰণ মানে মৃত্যু আৰু এই দুয়োৰে পৰা ৰক্ষা পাবলৈ যি প্ৰযত্ন কৰে আৰু যিজনে এনেকুৱা কৰে তেওঁলোকে মোৰ এই জ্ঞানৰ সহায় ল'লে তেওঁলোকে তত্বদৰ্শী সন্তক বিচাৰি লৈছে আৰু আকৌ তেওঁলোকৰ সেই তত্বৰ জ্ঞান হৈ গ'ল যে সেই পূৰ্ণ পৰমাত্মাহে পূজাৰ যোগ্য হয় তেওঁৰ দ্বাৰাই পূৰ্ণ মুক্তি হয় পৰমক্ষৰ ব্ৰহ্মৰ দ্বাৰা আৰু সেয়াই তেওঁৰ সাধনাৰে জৰা আৰু মৰণৰ পৰা মুক্তি পাব পাৰি আৰু সেই ব্যক্তি সেই তৎ ব্ৰহ্মৰে পৰিচিত হয় আৰু গোটেই আধ্যাত্মিক জ্ঞানেৰে কৰ্মৰে আধ্যাত্মিক জ্ঞানেৰে পৰিচিত আৰু সকলো কৰ্মৰ লগত পৰিচিত হয় সেই ব্যক্তি যি কেৱল জৰা আৰু মৰণৰ পৰা মুক্তিৰ বাবে প্ৰযত্নশীল সাধক হয় সাধনা কৰি আছে এতিয়া গীতাৰ জ্ঞানদাতাই চতুৰ্থ অধ্যায়ৰ পাঁচ নম্বৰ শ্লোকত ন নম্বৰ শ্লোকত গীতাৰ দ্বিতীয় অধ্যায়ৰ বাৰ নম্বৰ শ্লোকত গীতাৰ অধ্যায় নম্বৰ দহৰ শ্লোক নম্বৰ দুই আৰু শ্ৰীমদ ভাগৱত গীতাৰ অধ্যায় নম্বৰ চাৰি শ্লোক নম্বৰ পাঁচ আৰু ন স্পষ্ট কৰি আছে যে অৰ্জুন তোমাৰ আৰু মোৰ বহুবাৰ জন্ম হৈ গ'ল তুমি নাজানা মই জানো মোৰ জন্ম আৰু কৰ্ম অলৌকিক হয় তুমি আৰু মই আগতেও জন্মিছিলোঁ আগলৈও আমাৰ জন্ম হ'ব এয়া নাভাবিবা যে আমি কেৱল বৰ্তমানতেই আছোঁ আকৌ দহ নম্বৰ অধ্যায়ৰ দ্বিতীয় শ্লোকত কৈছে গীতাৰ গীতাৰ জ্ঞান দাতাই মোৰ উৎপত্তি মোৰ জন্মক এই দেৱতা ঋষি আৰু সিদ্ধসকলে নাজানে কাৰণ এই সকলো ইয়াৰ উৎপত্তিৰ কাৰণ মই হওঁ আৰু ই মোৰ পৰা উৎপন্ন হৈছে কাৰণ এই সকলো কালৰ দুৱাৰাই এওঁলোকৰ জন্ম এওঁলোক তেওঁৰ পুত্ৰ গতিকে ইয়াত গীতাৰ জ্ঞানদাতাই সাত নম্বৰ অধ্যায়ৰ ঊনত্ৰিছ নম্বৰ শ্লোকত ক'লে যে যি জৰা আৰু মৰণৰ পৰা মুক্ত হ'বলৈ প্ৰযত্ন কৰে তেওঁ সেই তট ব্ৰহ্মৰ সৈতে তট ব্ৰহ্ম মানে এতিয়া তট ব্ৰহ্মৰ বিষয়ে আঠ নম্বৰ অধ্যায়ত গম পোৱা যাব যে কোন হয় এই তট ব্ৰহ্ম যি গীতাৰ জ্ঞানদাতকৈ অন্য হয় গতিকে আঠ নম্বৰ অধ্যায়ৰ প্ৰথম মন্ত্ৰত শ্লোকত অৰ্জুনে সুধিলে কিং তৎ ব্ৰহ্ম সেই তৎ ব্ৰহ্ম কোন হয় আকৌ কোন হয় সেই ভগৱান যাক জনাৰ পিছত কেৱল জৰা আৰু মৰণৰ পৰা মুক্তি পাবলৈ প্ৰযত্ন কৰে পুণ্যত্মাসকল আঠ নম্বৰ অধ্যায়ৰ তৃতীয় শ্লোকত গীতাৰ জ্ঞানদাতাই কয় যে তেওঁ পৰমক্ষৰ ব্ৰহ্ম হয় ইয়াৰে সিদ্ধ হয় যে তেওঁ গীতাৰ জ্ঞানদাতাৰ পৰা বেলেগ گیتارمبر تیر کل اوم ایکشرن تجنتی گیتار گیان داتا ہے کوئی جے تو کیا وہ উচ্চাৰণ কৰি স্মৰণ কৰিবলৈ আৰু যিয়ে অন্তঃসময়ত মোৰেই স্মৰণ কৰি যায় তেওঁ মোকেই প্ৰাপ্ত কৰে মোৰ পৰম গতিক প্ৰাপ্ত কৰে আৰু ওম নাম ব্ৰহ্মৰ ব্ৰহ্মৰ সাধনা অমৰ উপাসনাৰে ব্ৰহ্মলোক প্ৰাপ্ত হয় এতিয়া ব্ৰহ্ম লোক পৰ্যন্ত আঠ নম্বৰত ষোল্ল নম্বৰ শ্লোকত ক'লে যে ব্ৰহ্মলোক পৰ্যন্ত অৰ্থাৎ ব্ৰহ্মলোকলৈ গৈ থকা প্ৰাণী পুনৰ পুনৰ জনমত আহে তেওঁলোকৰ পূৰ্ণমুক্তি নহয় জৰা আৰু মৰণৰ পৰা মুক্তি নাপায় গতিকে ইয়াৰে সিদ্ধ হৈ গল যে গীতাৰ জ্ঞানদাতা অৰ্থাৎ ব্ৰহ্ম যি শ্ৰীকৃষ্ণদেৱৰ দ্বাৰা কৈ আছে ব্ৰহ্মৰ সাধনাৰ পৰাও জৰা আৰু মৰণৰ পৰা মুক্ত হ'ব নোৱাৰে মুক্তি নাপায় এৰা নাখায় এতিয়া গীতাৰ জ্ঞানদাতাই আঠ নম্বৰ অধ্যায়ৰ পাঁচ আৰু সাত নম্বৰ শ্লোকত কয় যে তুমি মোৰ ভজন কৰা মোৰ ভক্তি কৰা যুদ্ধও কৰা আৰু মোকেই প্ৰাপ্ত কৰিবা আকৌ আঠ নম্বৰ অধ্যায়ৰ ছয় নম্বৰ শ্লোকত ক'লে যে এয়া এটা নিয়ম হয় অৰ্জুন যি ব্যক্তিয়ে অন্তসময়ত যিজন ইষ্টতেই নিজৰ ভাৱনা ৰাখি শৰীৰ ত্যাগ কৰি যায় তেওঁকেই প্ৰাপ্ত হয় গীতাৰ অধ্যায় নম্বৰ আঠৰ শ্লোক আঠ ন আৰু দহত ক'লে যে তেওঁ শচিদানন্দ ঘন ব্ৰহ্মৰ সাধনা কৰে যাৰ বিষয়ে সোতৰ নম্বৰ অধ্যায়ত গীতাত আৰু তেইছ নম্বৰ শ্লোকত কৈছে তেওঁৰ সাধনা কেনেকুৱা হয় ওম তৎসিৰ নিৰ্দেশে ব্ৰহ্মনে ব্ৰাহ্মণে মানে সচিদানন্দ ঘন ব্ৰহ্ম সেই সচিদানন্দ ঘন ব্ৰহ্মৰ তিনি প্ৰকাৰৰ মন্ত্ৰৰ স্মৰণৰ নিৰ্দেশ আছে নিৰ্দেশ মানে নাথিং এলচ ফাইনেল অৰ্ডাৰ এয়া পৰমাত্মাৰ নিৰ্দেশ আৰু বেলেগ মন্ত্ৰ নাই ওমটো ব্ৰহ্মৰ হয় আৰু তত আৰু সৎ এয়া সাংকেতিক হয় গুপ্ত ক'ত হয় গুপ্ত মন্ত্ৰ হয় যিয়ে দাসে ক'ব পাৰিব এই দৃশ্যত আৰু যদি এই দাসৰ পৰা প্ৰাপ্ত কৰি কোনোবাই এনেই কয় তেন্তে তেওঁ অধিকাৰী নহয় ইয়াৰ পৰা কোনো লাভ নহয় আৰু তেওঁৰো ভক্তি খণ্ড হৈ যায় যেনেকৈ কোনোৱে ড্ৰাইভিং লাইচেঞ্চ বনাই লৈছে আৰু আকৌ বেলেগৰ নিজে বনাবলৈ লাগি যাব এনেকৈ প্ৰিণ্ট কৰোৱাই গতিকে দুয়ো দোষী হৈ যাব গতিকে কোৱাৰ অৰ্থ এয়াই যে এই ওম তৎসত এয়া তিনি মন্ত্ৰ হয় আৰু এই তিনিজনে প্ৰভু হয় এওঁলোক ওম ব্ৰহ্মাৰ আৰু যাক ক্ষৰ পুৰুষ বুলিও কোৱা হয় ক্ষৰ পুৰুষ ক্ষৰ পুৰুষ অক্ষৰ পুৰুষ পৰমক্ষৰ পুৰুষ ইয়াক ব্ৰহ্ম ক্ষৰ ব্ৰহ্ম বুলিও কোৱা হয় ক্ষৰ ব্ৰহ্ম অক্ষৰ ব্ৰহ্ম আৰু পৰমক্ষৰ ব্ৰহ্ম এই তিনি ভগৱান ক্ষৰ ব্ৰহ্মটো ইয়াক একৈশ ব্ৰহ্মাণ্ড স্বামী হয় ব্ৰহ্মা বিষ্ণু মহেশ্বৰ পিতা হয় যাক ব্ৰহ্ম বোলে জ্যোতি নিৰঞ্জন বুলিও কোৱা হয় যি গীতাৰ অধ্যায় নম্বৰ এঘাৰৰ শ্লোক বত্ৰিছত কৈছে যে মই কাল হওঁ এওঁ কেৱল একৈছ ব্ৰহ্মাণ্ডৰ স্বামী হয় প্ৰভু হয় আৰু দ্বিতীয় অক্ষৰ পুৰুষেই কোৱা বা অক্ষৰ ব্ৰহ্মই কোৱা এওঁ সাত সংখ্যক ব্ৰহ্মাণ্ডৰ স্বামী হয় আৰু তৃতীয় পৰমক্ষৰ ব্ৰহ্ম হয় যি অসংখ্য ব্ৰহ্মাণ্ড স্বামী শ্ৰীমদ ভাগৱত গীতাৰ অধ্যায় নম্বৰ পোন্ধৰৰ শ্লোক নম্বৰ একত তত্বদৰ্শী সন্তৰ পৰিচয় দিছে যাৰ ওপৰত সংখ্যাৰূপী বৃক্ষ হয় আৰু ওপৰৰ শিপাটো পূৰ্ণ পৰমাত্মা হয় আৰু তলত তিনি গুণৰূপী শাখা আছে গীতাৰ অধ্যায় নম্বৰ পোন্ধৰৰ শ্লোক একৰ পৰা চাৰিলৈকে আপোনালোকক সাৰাংশ খবৰে দাখে ওলোটাকৈ ওলমি থকা সংসাৰূপে বৃক্ষ হয় অৰ্জুন যাৰ ওপৰৰ শিপাটো পূৰ্ণ পৰমাত্মা হয় পৰমক্ষৰ ব্ৰহ্ম হয় আৰু মাটিৰ বাহিৰৰ পিনে যিমানখিনি পৰ্চন দেখা যায় যিমানে ইয়াৰ পাৰ্ট দেখা যায় বৃক্ষৰ সেয়া গছ বুলি কোৱা হয় সেয়া গা গছ সকলোত কোৱা আগত মাটিৰ বাহিৰত যি শপত গা গছ ওলাই আহে তাত অক্ষৰ পুৰুষ বুলি ধৰা অক্ষৰ ব্ৰহ্ম বুলি ধৰা অক্ষৰ পুৰুষ বুলি মানা আৰু ইয়াৰ পিছত এটা শকত ডাল ওলাই আহে ইয়াক ক্ষৰ ব্ৰহ্ম বুলি কোৱা ক্ষৰ ব্ৰহ্ম অথবা ক্ষৰ পুৰুষ কোৱা এনেকৈ জানা আৰু সেই ডালৰ তিনিটা শাখা থাকে ইয়াৰ তিনি গুণৰূপী শাখা ৰসগুণ ব্ৰহ্মাদেৱ সৎগুণ বিষ্ণুদেৱ আৰু টংগুণ শিৱদেৱ ৰূপী শাখা হয় আৰু পাঠৰূপী সংসাৰ আমি আগলৈ আকৌ পাঠ ৰূপত আমি সংসাৰ ৰূপত আছো এতিয়া সেই বৃক্ষই আহাৰ ক'ৰ পৰা পায় সৰুৰ পৰা প্ৰাপ্ত কৰে শিপাৰ পৰা গতিকে সেই শিপাৰূপী পূৰ্ণ পৰমাত্মা পৰমাক্ষৰ ব্ৰহ্মই এই গোটেই সংসাৰৰূপী বৃক্ষৰ ধাৰণ পোষণ কৰে আণ্ডাৰষ্টুড এতিয়া আগলৈ যাওক শ্ৰীমদ ভাগৱত গীতাৰ অধ্যায় নম্বৰ পোন্ধৰৰ শ্লোক নম্বৰ ষোল্ল আৰু সোতৰত তিনি পুৰুষ বুলি কৈছে পুৰুষ কোৱা প্ৰভু কোৱা বা ব্ৰহ্ম কোৱা লাগিলে ভগৱান কোৱা গীতাৰ অধ্যায় নম্বৰ পোন্ধৰৰ শ্লোক ষোল্লক ক'লে যে ক্ষৰ পুৰুষ আৰু অক্ষৰ পুৰুষ ক্ষয়ৰ পুৰুষ আৰু অক্ষৰ পুৰুষ এওঁলোক দুজন ভগৱান হয় ক্ষৰ আৰু অক্ষৰ এই দুজন প্ৰভু দুজন স্বামী আৰু তেওঁলোকৰ তথা তেওঁলোকৰ অন্তৰ্গত যিমানেই প্ৰাণী আছে সকলোৰে শৰীৰ নাশবান হয় এয়া নাশবান হয় তেওঁলোকৰ জন্ম আৰু মৃত্যু হয় কিন্তু জীৱাত্মাটো সকলোৰে অঙৰ হয় কুকুৰৰ গাধৰ সকলোৰে অঙৰ হয় তেওঁলোকেও পাছলৈ জন্ম লৈ থাকে এতিয়া এই দুই প্ৰভুৰ দুই ভগৱানৰ দুই ব্ৰহ্মৰ দুই পুৰুষৰ পোন্ধৰ নম্বৰ অধ্যায়ৰ ষোল্ল নম্বৰ শ্লোকত তেওঁলোকৰ বিৱৰণ সমাপ্ত হৈ গ'ল এতিয়া সোতৰ নম্বৰ শ্লোকত পোন্ধৰ নম্বৰ অধ্যায়ৰ শ্ৰীমদ ভাগৱত গীতাৰ যে পোন্ধৰ নম্বৰ অধ্যায়ৰ সোতৰ নম্বৰ শ্লোকত কৈছে শ্ৰীমদ ভাগৱত গীতাৰ অধ্যায় পোন্ধৰ এতিয়া শ্লোক সোতৰক স্পষ্ট কৰি দিছে যে উত্তম পুৰুষেটো পৰমাত্মা ইটি উদাহে বিবে ঈশ্বৰে স্পষ্ট কৰি দিছে যে পুৰুষত অৰ্থাৎ উত্তম পুৰুষ পুৰুষ মানে প্ৰভু ব্ৰহ্ম যাক পৰম অক্ষৰ ব্ৰহ্ম বুলি কোৱা হয় তেওঁটো এই ক্ষৰ পুৰুষ আৰু অক্ষৰ পুৰুষ যি ষোল্ল নম্বৰ শ্লোকত বৰ্ণিত আছে পোন্ধৰ নম্বৰ অধ্যায়ৰ গীতা তেওঁক কৈ কোনো অন্য উত্তম পুৰুষ তুমি বেলেগ উত্তম মানে পুৰুষ মানে ব্ৰহ্ম কোৱা লাগিলে প্ৰভু কোৱা পৰমাত্মা কোৱা উত্তম ব্ৰহ্ম অৰ্থাৎ পৰমক্ষৰ ব্ৰহ্ম কোনো বেলেগ এজন হয় অন্য হয় আৰু পৰমাত্মা এটি উদ্ধাৰতে যাক ভগৱান বুলি কোৱা হয় ভগৱান তেওঁক কোৱা হয় যিয়ে কেৱল সুখ দিয়ে দুখ নিদিয়ে পৰমাত্মা তেওঁক কোৱা হয় যিয়ে দুখ নিদিয়ে কেৱল সুখেই সুখ দিয়ে আৰু আকৌ কৈছে তলৰ শাৰীত যে অৱশ্যে বিভাৰ্তি আমেশ্বৰে যিয়ে টিভি লোকত প্ৰৱেশ কৰি সকলোৰে ধাৰণ পোষণ কৰে তেওঁ হয় অবিনাশী পৰমাত্মা তেওঁ অবিনাশী পৰমেশ্বৰ হয় তেওঁ হয় বাস্তৱত অবিনাশী তেওঁ সচিদানন্দ খন ব্ৰহ্ম পৰমক্ষৰ ব্ৰহ্ম এতিয়া ইয়াত কিছু ভ্ৰম উৎপন্ন হয় শ্ৰীঙত ভাগৱত গীতাৰ পাঠকসকলৰ যে শ্ৰীঙত ভাগৱত গীতাৰ অধ্যায় নম্বৰ পোন্ধৰৰ শ্লোক নম্বৰ ওঠৰত গীতাৰ জ্ঞানদাতা ব্ৰহ্মই কৈছে যে মই তোক পুৰুষোত্তম লোকবেদৰ আধাৰত মই পুৰুষোত্তম বুলি প্ৰসিদ্ধ লোকবেদ তাক কয় দন্তকথাৰ মুখ বাগৰা জ্ঞান যি বেদ প্ৰমাণিত যি সদগ্ৰন্থ প্ৰমাণিত নহয় লোকবেদ কথা দন্তকথাত সহজ অৰ্থত বুজা যি শুনা শুনোৱা জ্ঞান সাধাৰণ ব্যক্তিৰ দ্বাৰা শুনোৱা জ্ঞান নিজে নিজক পুৰুষোত্তম প্ৰসিদ্ধ হোৱাৰ কাৰণ কৈ আছে যে মোৰ অন্তৰ্গত একৈছ ব্ৰহ্মাণ্ডত মোৰ অধীনত যিমান প্ৰাণী আছে লাগিলে তেওঁ ব্ৰহ্মা বিষ্ণু মহেশেই হওক লাগিলে প্ৰজা হওক লাগিলে ৰজা হওক লাগিলে পৰুৱাৰ পৰা আৰম্ভ কৰি কোনো হাতী হওক এই সকলো এই ব্ৰহ্মৰ কণ্ট্ৰলত আছে তেওঁ এইবোৰতকৈ শক্তিশালী যেনেকৈ শ্ৰী বিষ্ণুদেৱ ষোল্ল কলাৰ প্ৰভু ইয়াত ষোল্ল প্ৰকাৰৰ ভক্তি আছে আৰু ইয়াত এক হাজাৰ প্ৰকাৰৰ কলা সাতোটাজন হয় যেনেকৈ ভগৱান শ্ৰী বিষ্ণুদেৱ চাৰি পূজাৰ হয় তেন্তে ইকাল এক হাজাৰ পূজাৰ হয় ব্ৰহ্ম অক্ষৰ পুৰুষ যিয়ে কৈছ ব্ৰহ্মাণ্ডৰ চন তেন্তে ইয়াত কি কয় যে মইতো পুৰুষোত্তম এইকাৰণে প্ৰসিদ্ধ হৈ আছো কাৰণ মোৰ অন্তৰ্গত যিমানবোৰ প্ৰাণী আছে মই সকলোতকৈ শ্ৰেষ্ঠ তেওঁলোকতকৈ শক্তিশালী পালোৱান সেইকাৰণে মই লোক বেদত পুৰুষোত্তম প্ৰসিদ্ধ স্পষ্ট কৰি দিলে যে আই এম নট পুৰুষোত্তম মই পুৰুষোত্তম নহওঁ পুৰুষোত্তমটো পোন্ধৰ নম্বৰ এঘাৰ সোতৰ নম্বৰ শ্লোকত ক'লে যে এওঁ উত্তম পুৰুষ কোৱা বা পুৰুষোত্তম কোৱা পুৰুষোত্তমটো বেলেগেই হয় যাক কৰমাত্মা বুলি কোৱা হয় আৰু ইয়ে লোক যিয়ে তিনি লোকত প্ৰৱেশ কৰি সকলোৰে ধাৰণ পোষণ কৰে তেওঁ হয় অবিনাশী ভগৱান শ্ৰীঙত ভাগৱত গীতাৰ অধ্যায় নম্বৰ পোন্ধৰৰ শ্লোক একৰ পৰা চাৰি আৰু ষোল্ল আৰু সোতৰত এই তিনি প্ৰভু স্পষ্ট হল এতিয়া লোকবেদ কাক কয় শুনা শুনোৱা জ্ঞান যি সত্যৰ পৰা বহু দূৰ যেনেকৈ আজিলৈকে আমি ৰজগুণ ব্ৰহ্মাদেৱ সদগুণ বিষ্ণুদেৱ তমগুণ শিৱদেৱক অজৰ অমৰ বুলি কৈছিলো শুনিছিলো শুনাইছিলে এই লোকবেদ শুনাইছিলে সেই অজ্ঞানী ঋষি মহি মণ্ডলেশ্বৰ এই গুৰুৱে কিন্তু এওঁ বাস্তৱত অবিনাশী নাছিলে এওঁৰ জীৱনীত লিখা আছে শ্ৰীমৎ দেৱী ভাগৱত অৰ্থাৎ দেৱী পুৰাণত শক্তি পুৰাণত গীতা প্ৰেছ গৌৰখপুৰৰ পৰা প্ৰকাশিত কেৱল হিন্দী চিত্ৰ নোটা টাইপ ইয়াৰ এশ তেইছ পৃষ্ঠা তৃতীয় স্কন্ধক বিষ্ণুদেৱে স্বয়ংক স্বীকাৰ কৰে যে তুমি শুদ্ধস্বৰূপা এই গোটেই সংসাৰ তোমাৰ দ্বাৰাই উদ্ভাসিত হয় আৰু মই ব্ৰহ্মা আৰু শংকৰ বিষ্ণুদেৱে কৈ আছে আমাৰতো জন্ম আৰু মৃত্যু হয় আৱিৰ্ভাৱ মানে জন্ম তিৰুভাৱ মানে মৃত্যু হয় আমি নিত্য নহয় আমি অবিনাশী নহওঁ আকৌ শংকৰ ভগৱানে কয় যে মাতৃ যেতিয়া আপোনাৰ পৰাই ব্ৰহ্মাৰ জন্ম হ'ল আপোনাৰ পৰাই বিষ্ণুদেৱৰ জন্ম হ'ল তেন্তে কি তেন্তে মই তমগুণ লীলা কৰা শংকৰ আপোনাৰ পুত্ৰ নহয় নেকি আৰু আমি আপোনাৰ পৰাই উৎপন্ন হৈছো আমি তিনি গুণযুক্ত হয় আৰু আমি কেৱল নিয়মিত কাৰ্যহে কৰিব পাৰোঁ অৰ্থাৎ যাৰ যেনেকুৱা ৱৰ্কদান সেয়াহে নিব পাৰোঁ কাৰোবাৰ ভাগ্যত কাৰোবাৰ প্ৰাৰব্ধত কোনো দুখ আছে ইয়াক নিবাৰণ কৰিব নোৱাৰোঁ কম বা অধিক কৰিব নোৱাৰোঁ তেন্তে এইটো লোকবেদ আছিলে যি আমাক শুনাইছিলে যে অজৰমৰ হয় এওঁলোকৰ কোনো মাতা পিতা নাই এওঁলোক সৰ্বেশ্বৰ মহেশ্বৰ অনন্ত কৌতী ব্ৰহ্মাণ্ড স্বামী হয় ইয়াক লোক বেদ কোৱা হয় গতিকে ইয়াত গীতাৰ জ্ঞানদাতাই পোন্ধৰ নম্বৰ অধ্যায় ওঠৰ নম্বৰ শ্লোকত কয় যে মইতো লোক বেদৰ আধাৰত পুৰুষোত্তম প্ৰসিদ্ধ হওঁ কাৰণ কয় যে মোৰ অন্তৰ্গত একৈছ ব্ৰহ্মাণ্ডত যিমান প্ৰাণী আছে তেওঁলোকক কয় মই পালোৱান উত্তম হওঁ ইয়াত পালোৱান কেনেকৈ মানিম যেনেকৈ ঋষি আছিলে এজন ঋষিয়ে এজন সিদ্ধই কোনো এটা সিদ্ধি প্ৰাপ্ত কৰিছিলে আৰু বেলেগৰ ওচৰত দুটা হৈ গ'লে তেন্তে দুটাৰজনক তেওঁতকৈ উত্তম বুলি মনা হয় বাকী দুয়োটাই কালৰ পূজাৰী গতিকে এনেকৈ এয়া এক হাজাৰ ভূজাৰ মালিক হয় এক হাজাৰ কলা আছে তেওঁৰ ওচৰত আৰু বেলেগ তেওঁৰ অন্তৰ্গত যি প্ৰভু আছে শ্ৰী সদগুণ বিষ্ণুদেৱ শ্ৰী ৰজগুণ ব্ৰহ্মাদেৱ আৰু শ্ৰী শিৱদেৱ তমগুণ এয়া ষোল্ল কলাৰ প্ৰভু হয় এনে তিনিজনেই ষোল্ল ষোল্ল কলাৰ প্ৰভু হয় একেই পাৱাৰ হয় এওঁলোকৰ বাকী শ্ৰী বিষ্ণুদেৱ বেছি সুপ্ৰসিদ্ধ হয় কাৰণ আমি তেওঁলোকক বেছিকৈ মানো নিজৰ লোকবেদৰ আধাৰত মহত্ব দিওঁ শংকৰ ভগৱান দেৱকো পেৰেলে দিওঁ য'তে তিনিজনৰ তিনিজনে চাৰি পূজাযুক্ত একেই পাৱাৰ হয় একেই বিভাগ হয় তেওঁলোকৰ যেনেকৈ এটা প্ৰান্তত মন্ত্ৰী থাকে তেনেকৈয়ে এটা ব্ৰহ্মাণ্ডলপী প্ৰান্ত তেওঁলোক এটা এটা বিভাগৰ মন্ত্ৰী হয় ৰজগুণ বিভাগৰ ব্ৰহ্মাদেৱ সদগুণ বিভাগৰ বিষ্ণুদেৱ টমগুণ বিভাগৰ শিৱদেৱ গতিকে ইয়াৰ লোকবেদ আছিলে যে আমি তেওঁলোকক সৰ্বেশ্বৰ বুলি কওঁ গোটেই অখিল ব্ৰহ্মাণ্ডৰ স্বামী শ্ৰীকৃষ্ণদেৱক কোৱা হয় নহয় ইয়াৰ লোকবেদ হয় দন্ত কথা হয় সত্যৰ পৰা বহুত দূৰত এনেকৈয়ে গীতাৰ জ্ঞানদাতাই কয় যে মইতো লোকবেদৰ আধাৰত পুৰুষোত্তম প্ৰসিদ্ধ হ'ম আই এম নট পুৰুষোত্তম উত্তম পুৰুষ তুমি অন্য ইয়াৰ সোতৰ নম্বৰ শ্লোকত পোন্ধৰ নম্বৰ অধ্যায়ক স্পষ্ট কৰি দিছে এতিয়া এয়া পৰমক্ষৰ ব্ৰহ্ম হয় উত্তম পুৰুষ তুমি অন্য তেওঁ পৰমক্ষৰ ব্ৰহ্ম এতিয়া অ'ক সচিদানন্দ খণ্ডৰ ব্ৰহ্মও কোৱা হয় সোতৰ নম্বৰ অধ্যায়ৰ তেইশ নম্বৰ শ্লোকত কৈছে যে ঔম তৰমক্ষৰ ব্ৰহ্মক কোৱাৰ সেই উত্তম পুৰুষ যি অন্য ক্ষয়ৰ পুৰুষ আৰু অক্ষৰ পুৰুষৰ পৰা অক্ষৰ ব্ৰহ্ম আৰু অক্ষৰ ব্ৰহ্মৰ পৰা তেওঁক পাবলৈ কেৱল ওম তৎ তৎ এই তিনি মন্ত্ৰৰ জপৰ ব্যৱস্থা আছে নিৰ্দেশ আছে নিৰ্দেশৰ অৰ্থ হয় কেৱল ডাইৰেকশ্যন আৰু একো নহয় এতিয়া গীতাৰ অধ্যায় নম্বৰ আঠৰ শ্লোক নম্বৰ একত আমি আকৌ আহিম এতিয়া অৰ্জুনে সুধিলে যে সাত নম্বৰ অধ্যায়ৰ ঊনত্ৰিছ নম্বৰ শ্লোকত আপুনি যি তৎ ব্ৰহ্মৰ তথ্য দিছে ইয়াক জনাৰ পিছত আৰু সমগ্ৰ আধ্যাত্মিক জ্ঞানৰ সৈতে পৰিচিত হোৱাৰ পিছত আৰু সকলো কৰ্মৰ লগত যিজন পৰিচিত হৈ যায় এই সংসাৰৰ কোনো বস্তুক নিবিচাৰি কেৱল জৰা আৰু মৰণৰ পৰা মুক্তি পাবলৈ প্ৰযত্ন কৰে গতিকে আঠ নম্বৰ অধ্যায়ৰ প্ৰথম মন্ত্ৰত সুধিলে কিন্ত্ৰহ্ম যাক জনাৰ নিমিত্তে আকৌ ইয়াৰ বস্তুৰ ডিমাণ্ড আত্মাই নকৰে গতিকে ইয়াৰ উত্তৰ আঠ নম্বৰ অধ্যায়ৰ তৃতীয় শ্লোকত দিলে যে তেওঁ পৰম অক্ষৰ গ্ৰহ্ম হয় তেওঁ শ্ৰীমদ ভাগৱত গীতা অধ্যায় নম্বৰ পোন্ধৰৰ শ্লোক নম্বৰ সোতৰত যাৰ বিষয়ে জাননী দিছে এতিয়া আকৌ আমি আঠ নম্বৰ অধ্যায় লওঁ আঠ নম্বৰ অধ্যায়ৰ পাঁচ আৰু সাতত গীতাৰ জ্ঞানদাতাই কয় মোৰ ভক্তি কৰা আৰু মোৰ কথাকে ভাবি থাকা মোৰ মাজত ভাবিত হোৱা এতিয়া আমি যাৰ ওপৰত আসক্ত হ'ম অন্ত সময়লৈকে তেওঁৰ মাজতে আমাৰ ভাৱনা ৰৈ থাকিব আৰু অন্ত সময়ত যাহা আছা তাহা বা সূক্ষ্ম বেদৰ বাণী যাহা আছা তাহা অ যিজন ঈশ্বৰে আপোনালোকে উপাসনা কৰে তেওঁক মন কৰ্ম বচনেৰে জপ কৰা যত আশা থাকি যত ভাবিত থাকিবা বা সময়লৈকে যত আসক্ত থাকিবা তেওঁকে প্রাপ্ত কৰিবা যাহা আশা তাহা বাসা হই এয়াই গীতার অধ্যায় নম্বর আঠর শ্লোক নম্বর ছয়ৰ সাৰাংশ হয় এতিয়া আপোনালোকক কোৱা হৈছে যা আশা তা বাসা হৈ মাল করম বচন সোমারিও চৈ এতিয়া আঠ নম্বৰ অধ্যায়ৰ সাত নম্বৰ শ্লোকত গীতাৰ জ্ঞানদাতাই কয় তুমি যুদ্ধও কৰা আৰু মোৰ স্মৰণো কৰা মোকেই প্ৰাপ্ত কৰিবা একেবাৰে নিজৰ স্মৰণৰ বিষয়ে তেওঁ ক'লে যে মোৰতো ওম এটা আখৰ হয় মোৰ ব্ৰহ্ম আঠ নম্বৰ অধ্যায়ৰ তেৰ নম্বৰ শ্লোকত নাথিং এলচ আৰু মোৰ ওম নামৰ জপ কৰি ক'ত যাব ব্ৰহ্মলোক প্ৰাপ্ত হ'ব তেওঁৰ ভ্ৰম গতিতে হয় আৰু আঠ নম্বৰ অধ্যায়ৰ ষোল্ল নম্বৰ শ্লোকত গীতাত কৈছে যে ব্ৰহ্মলোক পৰ্যন্ত গৈ থকা প্ৰাণীৰোপোণৰ জন্ম মৃত্যু আহে তেওঁলোকৰ বৃদ্ধ অৱস্থাৰ মৃত্যু শেষ নহয় সমাপ্ত নহয় সেইকাৰণে সাত নম্বৰ অধ্যায় ওঠৰ নম্বৰ শ্লোকত গীতাৰ জ্ঞানদাতাই কয় যে মোৰ গতিও অনুতমাম অনুমাম মানে একেবাৰে বেয়া অশ্ৰেষ্ঠ অতি অশ্ৰেষ্ঠ অনুতমাম আৰু এই অজ্ঞানী ঋষি মহ লোকবেদৰ আধাৰত কয় অনুতমৰ অৰ্থ এওঁলোকে পৰিৱৰ্তন কৰি দিছে এওঁলোকেতো অনুতমৰ অৰ্থ অনৰ্থক কৰি পেলাইছে যে যাককৈ উত্তম আৰু কোনো নাই কি আচৰিত কথা অনুতমৰ অৰ্থ এইটো হ'বই নোৱাৰে তথাপিও এওঁলোকৰ লোকবেদৰ পৰা আমি মানিলোঁ যে ইয়াৰ অৰ্থ এইটো কৰা হয় যে যাৰ উত্তম আৰু আন কোনো গতি নাই আকৌ ওঠৰ নম্বৰৰ অধ্যায়ৰ বা ষষ্ঠি নম্বৰ শ্লোকত আৰু তেওঁ কাৰ ফালে সংকেত দি আছে নিজতকৈ পৃথক কোনো বেলেগ পৰমেশ্বৰৰ শৰণত যাবলৈ কৈ আছে যে য'ত যোৱাৰ পিছত পৰম শান্তি পোৱা যায় আৰু সনাতন পৰম ধাম প্ৰাপ্ত হয় যেনেকৈ পোন্ধৰ নম্বৰ অধ্যায় একৰ পৰা চাৰিলৈকে ইয়াৰ প্ৰমাণ আছে যে যিজন তত্বদৰ্শী সন্ত হ'ব তেওঁৰ পৰিচয় এনেকৈ দিছে যে তেওঁলোকাকে ওলমি থকা সংসাৰপী বৃক্ষৰ বিষয়ে ক'ব পাৰিব ছ বেদ বেদ তেওঁ তত্বদৰ্শী সন্ত ইয়াৰ পিছত সেই পৰমেশ্বৰৰ পৰম পদক বিচাৰিব লাগে য'ত য'ত যোৱাৰ পিছত প্ৰাণী আকৌ উভতি কেতিয়াও সংসাৰত নাহে আৰু কেৱল তেওঁৰেই পূজা কৰিব লাগে নাথিং এলচ আৰু ইয়াত যদি তেওঁ কয় ওঠৰ নম্বৰ অধ্যায় বাষষ্ঠি নম্বৰ শ্লোকত এই বিষয়ে মূৰ্খ অজ্ঞানী ঋষি মণ্ডলেশ্বৰে কয় কৃষ্ণদেৱে নিজৰ বিষয়ে কৈ আছে যে মোৰ শৰণলৈ আহি যোৱা বৰ চমৎকাৰ মানুহ হয় তেওঁকতো যাবলৈ কৈ আছে তই নিজৰ শৰণৰ বিষয়ে কৈছে ঘূৰাই পকাই কৈছে গতিকে ইয়াত তেওঁলোকৰ ভাৱনা কমজুলি হয় তেওঁলোকৰ জ্ঞান ঠিক নহয় গতিকে ইয়াত গীতাৰ অধ্যায় নম্বৰ সাতৰ শ্লোক নম্বৰ ওঠৰত গীতাৰ জ্ঞানদাতাই নিজৰ গতি পৰম গতি অশ্ৰেষ্ঠ বুলি কৈছে একেবাৰে জঘন্য কাৰণ চতুৰ্থ অধ্যায়ৰ পাঁচ নম্বৰ আৰু নম্বৰ শ্লোকত দ্বিতীয় অধ্যায়ৰ বাৰ নম্বৰ শ্লোকত দহ নম্বৰ অধ্যায়ৰ দ্বিতীয় শ্লোকত গীতাৰ জ্ঞানদাতাই কয় অৰ্জুন তোমাৰ আৰু মোৰ বহুবাৰ জন্ম হৈ গ'ল তুমি নাজানা মই জানো ইয়াৰে সিদ্ধ হয় যে এই পৰম গতি হোৱা নাই জন্ম মৃত্যু থাকিলে কষ্টৰ ওপৰত কষ্ট থাকিব আৰু সেইকাৰণে তেওঁ ক'লে সেই পুৰুষোত্তম উত্তম পুৰুষ তুমি বেলেগ সেই পৰমেশ্বৰৰ শৰণত যোৱা তেওঁৰ কৃপাৰে তুমি পৰম শান্তি আৰু সনাতন পৰম ধৰ্মক প্ৰাপ্ত কৰিবা য'ত যোৱাৰ পিছত কেতিয়াও উভতি আৰু এই সংসাৰলৈ নাহে গতিকে ইয়াত তেওঁৰ মন্তব্য কথা কোৱাও মিছা সিদ্ধ হ'ল সাত নম্বৰ অধ্যায়ৰ ওঠৰ নম্বৰ শ্লোকৰ বিষয়ে অনুতমৰ অৰ্থ এনেকুৱা কৰে যাতকৈ বেছি উত্তম কোনো নাই তেওঁ ভুল সিদ্ধ হ'ল কাৰণ সেই গীতাৰ জ্ঞানদাতাই কৈ আছে আন পুৰুষোত্তমৰ কথা যি উত্তম পুৰুষ তুমি অন্য আৰু তেওঁৰ সাধনাৰ বাবেও প্ৰমাণ কৰি আছে আৰু তেওঁৰ সাধনাৰ মন্ত্ৰও কৈ আছে সোতৰ নম্বৰ অধ্যায়ৰ তেইছ নম্বৰ শ্লোকত কিন্তু এয়া ইনকমপ্লিট হয় সেইকাৰণে শ্ৰীমদ ভাগৱত গীতাই অধ্যায় নম্বৰ চাৰি শ্লোক নম্বৰ ছত্ৰিশত ক'লে যে যি চতুৰ্থ অধ্যায়ৰ বত্ৰিছ নম্বৰ শ্লোকত যি সচিতানন্দখনৰ ব্ৰহ্মৰ বাণীৰ বিষয়ে তথ্য দিছে সেয়া হয় তত্বজ্ঞান সেই তত্বজ্ঞানক কোনো তত্বদৰ্শী সন্তৰ উৎসৰ্গ সোধা বুজা তেওঁ বুজাব এই পৰমাত্মা তত্বৰ জ্ঞান দিব তোমাক গতিকে সেই পৰমাত্মা তত্ত্ব পৰমক্ষৰ ব্ৰহ্ম হয় আৰু তেওঁক কোৱাৰ মন্ত্ৰ হ'ল ও চম ব্ৰহ্মাৰ ক্ষৰ পুৰুষৰ যি গীতাৰ অধ্যায় নম্বৰ পোন্ধৰৰ শ্লোক নম্বৰ ষোল্ল আৰু সোতৰ যি তিনি পুৰুষ পুৰুষ কোৱা প্ৰভু কোৱা স্বামী কোৱা ব্ৰহ্ম কোৱা এই তিনিওজন ব্ৰহ্ম তিনি পুৰুষ হয় ক্ষৰ পুৰুষ ব্ৰহ্ম হেজাক ক্ষৰ ব্ৰহ্মও কয় যিয়ে কৈছ ব্ৰহ্মাণ্ডৰ স্বামী ব্ৰহ্মা বিষ্ণু মহেশ্বৰৰ পূজ্য পিতৃ হয় আৰু অক্ষৰ পুৰুষ তেওঁ সাত সংখ্য ব্ৰহ্মাণ্ড স্বামী হয় সাত সংখ্যক ব্ৰহ্মাণ্ড স্বামী এয়া অক্ষৰ পুৰুষ কোৱা লাগিলে অক্ষৰ ব্ৰহ্ম বুলি কোৱা আৰু যি পোন্ধৰ নম্বৰ অধ্যায়ৰ সোতৰ নম্বৰ শ্লোকত ক'লে উত্তম পুৰুষ পৰমাত্মা এটি উদ্ধাৰ তেহ তেওঁ পৰমক্ষৰ পুৰুষ কোৱা লাগিলে পৰমক্ষৰ ব্ৰহ্ম বুলি কোৱা তেওঁ হয় বাস্তৱত অবিনাশী পৰমাত্মা সেই পৰমক্ষৰ ব্ৰহ্মক কোৱা আঠ নম্বৰ অধ্যায়ৰ আঠ ন দহক স্পষ্টকৈ ক'লে যে তেওঁৰ যদি ভক্তি কৰা সেই সচিদানন্দ ঘন ব্ৰহ্মৰ অৰ্থাৎ সেই দিব্য পৰম পুৰুষৰ সেই পূৰ্ণ পৰমাত্মা পৰমক্ষৰ ব্ৰহ্মৰ যি উত্তম পুৰুষ অন্য তেওঁ পৰমক্ষৰ ব্ৰহ্ম যি আঠ নম্বৰ অধ্যায়ৰ তৃতীয় শ্লোকত যাৰ বিষয়ে কৈছে তেওঁৰ যদি ভক্তি কৰা তেন্তে তেওঁক প্ৰাপ্ত কৰিবা তেওঁ পুৱাৰ মন্ত্ৰ ওম তৎ ওম ক্ষৰ ব্ৰহ্মৰ ক্ষৰ পুৰুষক বুজা একৈশ ব্ৰহ্মাণ্ড স্বামীৰ আৰু এই অক্ষৰ পুৰুষৰে তত এইটো সাংকেতিক হয় এই ওম আৰু তৎ মিলি এই দুটা আখৰৰ এটা সৎনাম সৃষ্টি হয় আৰু তৃতীয় যিটো সৎ হয় সোতৰ নম্বৰ অধ্যায়ৰ তেইছ নম্বৰ শ্লোকত সেই পৰমক্ষৰ ব্ৰহ্মৰ মন্ত্ৰ হয় ইয়াত গুপ্ত হয় তত আৰু সৎ এয়া সাংকেতিক হয় কড ৱৰ্ড হয় এই দাসিক হয় আৰু যিজনে তিনিও মন্ত্ৰ প্ৰাপ্ত কৰিছে তেওঁলোকে এই জ্ঞান যি দাসেকৈ আছে অতি সহজে বুজি পায় গতিকে গীতাৰ অধ্যায় নম্বৰ আঠৰ শ্লোক নম্বৰ আঠ ন দহত ক'লে যে যিসকলে এই পৰমাত্মা সচিতানন্দ ব্ৰহ্মৰ ভক্তি কৰে অন্তসময়ত শৰীৰ ত্যাগ কৰি যায় আৰু নিজৰ প্ৰাণ অৰ্থাৎ জীৱ শ্বাসক থ্ৰকতিৰ মাধ্যমত স্থিৰ কৰি লয় নিজে নিজে হৈ যায় ভক্তিৰে সকলো ক্ৰিয়া নিজে নিজে হৈ যায় যেনেকৈ ইঞ্জিন ষ্টাৰ্ট কৰিলে আৰু গাড়ী অকি আছে তেন্তে নিজে নিজে গিয়াৰ লগালে গাড়ী চলিব ব্ৰেক গোটেই কাম অট'মেটিক কৰিব যিয়ে এইবোৰক যেতিয়া হেণ্ডেল কৰা হ'ব গতিকে এই প্ৰকাৰে এই পৰমাত্মাৰ সৎ ভক্তিৰে এই শৰীৰ গাড়ী ষ্টাৰ্ট হৈ যায় ভিতৰৰ সকলো ক্ৰিয়া আৰম্ভ হৈ যায় আকৌ কোৱা হয় এই ভক্তিৰ বলেৰে যোগ বোলেৰে ভক্তি যোগ মানে সাধনা এই তিনিও জপৰ মন্ত্ৰৰ ভক্তিৰ শক্তিৰে এই ত্ৰিকোটিত গুচি যায় জীৱ ত্ৰিকোটিত যেতিয়া মৃত্যুৰ সময়ত যেতিয়া খৰি এৰিব ইয়াৰ পিছৰ কথা হয় অন্ত সময়ত আকৌ তাতে গৈ এই তিনি মন্ত্ৰৰ তাতে হিসাব হয়। যার বিষয়ে গীতার ধয় নম্বর উৎথর শ্লোক সয়খস্তিদের গিতা জঞান দাতাই কৈছে। কি সর্ব এটার মাল প্রিততাজ মা একাউসের নম্রাদ। এ তমা আসার্ব পাক এ ঘামক সবি মাসছে। কুনজাত মাহকল এ মুখ হকলে জ্ঞানিী হকলে ব্যক্তিসকলে যিসকলে ক সংস্কৃত জানিছিলে তত্ত্ব জ্ঞানৰ সৈতে পৰিচিত নাছিলে তেওঁলোকে ইয়াতে অনৰ্থ কৰি পেলাইছে ওঠৰ নম্বৰ অধ্যায়ৰ নম্বৰ শ্লোকত ব্ৰজৰ অৰ্থ কৰি দিলে মোৰ শৰণত অহা ব্ৰজ মানে যোৱা হয় অহা নহয় সৰ্বধৰ্ম গীতাৰ জ্ঞানদাতাই কৈছে এয়া ব্ৰহ্মই কৈছে এয়া স্ৰহ্মই কৈ আছে যাৰ ওম নাম হয় তেওঁ কয় যে মোৰ স্তৰৰ যিমানেই আধ্যাত্মিক অৰ্থাৎ পূজা আছে সৰ্বধৰ্ম মোৰ স্তৰৰ সকলোবোৰ পূজা পৰিতোষ মানে এৰি দিয়া মাম মানে মোক মোৰ মাজত মোৰ স্তৰৰ যিমান পূজা আছে সকলো ত্যাগ কৰা এইকাম চৰণাম গ্ৰজ এই কাম অদ্বিতীয় পরমাত্মা যার সমান বেলেগ সর্বশক্তিমান সেই পরমাক্ষর ব্রহ্ম শরণত ব্রজমানেম তহ সর্বাপে ঘেমো স্বামী মাসুছ এহেম তহ সর্বপাপে গোক স্বামী মাসুছ যে আকৌ তোমাক সকলো পাপৰ পৰা মুক্ত কৰি দিম তুমি চিন্তা নকৰিবা কুন্যাত্মাসকল এতিয়া যেনেকৈ ওম তৎস এই তিনি মন্ত্ৰৰ জপৰ উপাৰ্জনেৰে পৰমাত্মাৰ প্ৰাপ্তি হ'ব আমি ওম নাম এই ব্ৰহ্মৰ আমি কি কৰো ওম নাম অৰ্থাৎ ব্ৰহ্ম সাধনা কৰি ব্ৰহ্মলোক প্ৰাপ্ত কৰি লওঁ ব্ৰহ্মলোকৰ ভিতৰত এই তালে বহুত ডাঙৰ চলনা কৰিছে সেই ব্ৰহ্মলোকক ডিভাইড কৰি পেলাইছে পাঁচটা ভাগত এটাতো মহা ইন্দ্ৰ বনাই দিলে যিবোৰ মহান আত্মা হয় তেওঁলোকে নিজৰ পুণ্যৰ আধাৰত তাৰে ৰজা হৈ যায় কণ্ট্ৰল আৰু মেনেজমেণ্ট কৰোঁ তাত আৰু ভাল পুণ্য আত্মাসকল যদি আছে তেন্তে তেওঁলোকৰ বাবে সেই ৰেষ্টুৰেণ্টক বিভাজিত কৰি থৈছে স্বৰ্গক স্বৰ্গ কোৱা নহ'লে ৰেষ্টুৰেণ্ট কোৱা য'ত প্ৰাণীয়ে নিজৰ পুণ্যৰ নিজৰ পুঁজিয়েই নাশ কৰি দিয়ে আৰু তাৰ সুবিধাবোৰ প্ৰাপ্ত কৰি লয় এই কালেই ইয়াক ডিভাইড কৰি ৰাখিছে মহেন্দ্ৰৰ লোক ইয়াৰ ওপৰত আকৌ চাৰি নকল লোক বনাই ৰাখিছে সৎ লোক নকলি ডুপ্লিকেট ওপৰৰ লোকৰ নকল কৰোৱাই ৰাখিছে দুৰ্গাৰ পৰা নিজৰ শক্তিৰে তেওঁ বনাই ৰাখিছে নকলি সৎলোক নকলি অলস লোক নকলি অগম লোক আৰু নকল অকল লোক বনাই ৰাখিছে গতিকে যিসকল পুণ্য কৰ্মী প্ৰাণী আছে যিসকলে ওম নামৰ জপ অত্যাধিক কৰি থৈছে তেওঁলোক ব্ৰহ্ম লোকত গুচি যায় আৰু সেই ৰেষ্টুৰেণ্টত নিজৰ পুঁজি শেষ কৰি পুনৰ জন্ম মৃত্যুত আহি যায় গতিকে আমি এনেকৈ নিজৰ নাশ কৰি থাকো ভক্তিয়ে পুণ্যক স্বৰ্গত মহাস্বৰ্গত শ্ৰদ্ধাল অনুভৱ যিসকলে জগতগুৰু তত্ত্ব দৰ্শী সন্ত ৰামপালদেৱ মহাৰাজৰ পৰা দীক্ষা প্ৰাপ্ত কৰিছে তথা তেওঁৱেই কোৱা ভক্তিমাৰ্গ এওঁলোকে অৱলম্বন কৰি আছে নমস্কাৰ ছাৰ ছাৰ কি নাম আপোনাৰ মহেন্দ্ৰ ফেচৰা ছাৰ কৰ পৰা আহিছে আপুনি মই উৰিষ্যাৰ বৰগাদ ডিষ্ট্ৰিক্টৰ ছাৰ সন্ত ৰামপালদেৱ মহাৰাজৰ পৰা নাম দীক্ষা আপুনি কেতিয়া ল'লে মই পঁচিছ তাৰিখ মাৰ্চৰ দুহেজাৰ বিছত লৈছিলোঁ সন্ত ৰামপালদেৱ মহাৰাজৰ পৰা নাম দীক্ষা লোৱাৰ আগতে আপুনি কি ভক্তি সাধনা কৰিছিল ঘৰত সাধনা কৰিছিলোঁ যেনে ৰাম এই বিষ্ণু এই ব্ৰহ্মা শিৱদেৱ বিষ্ণু ভগৱান শনি ভগৱানক এই সকলোকে আগতে মই ভগৱান বুলি মানিছিলোঁ তেওঁলোকৰ পূজাই মই সদায় কৰিছিলোঁ আৰু তেওঁলোকৰ হিচাপতে চলিছিলোঁ যেতিয়া লাহে লাহে মোৰ বহুত মই সৰুতেই ষোল্ল সোতৰ বছৰতেই ঘৰৰ পৰা গাড়ী চলাবলৈ ওলাই গৈছিলোঁ যেতিয়া মই লাহে লাহে ড্ৰাইভাৰ হ'লোঁ তেতিয়া মই নিচা কৰিবলৈ আৰম্ভ কৰি দিলোঁ যেতিয়া মই নিচা কৰিবলৈ আৰম্ভ কৰিলোঁ চৌৰান্নব্বৈ পঁচানব্বৈত ওলাই গৈছিলোঁ হিচাপ কৰোঁতে মই যেতিয়া মই বাৰ তেৰ বছৰ আগতে হিচাপ কৰিছিলোঁ এক লাখ চৌসত্তৰ হাজাৰ চাৰিশ বিছ টকা চিগাৰেটত মোৰ খৰচ হৈছিলে যেতিয়া মই এমাহৰ বাবে বন্ধ কৰিছিলোঁ চিগাৰেট খাওঁ বন্ধ কৰিছিলোঁ পিছত যেতিয়া এমাহৰ পিছত মই আকৌ খোৱা আৰম্ভ কৰিলোঁ বহুত বেছি খালোঁ তেতিয়া লাহে লাহে কি হ'ল মোৰ ঘৰত মোৰ মই এটা ঘৰ পাইছিলোঁ ইন্দিৰা আৱাসৰ বাবে যেতিয়া মই ঘৰ বনাব ধৰিলোঁ তেতিয়া লেবাৰসকল পলাই গুচি গৈছিল তেতিয়া মই নিজে কাম কৰিছিলোঁ যেতিয়া মই পৰিশ্ৰম কৰি কাম কৰিবলৈ ধৰিলোঁ তেতিয়া মই বেহুজ হ'লোঁ যেতিয়া বেহুজ হ'লোঁ বিছ দিনলৈকে মোৰ শৌচ অহা নাছিল যেতিয়া শৌচ নাহিল তেতিয়া মোক ডক্টৰে দহটা ইঞ্জেকশ্যন আৰু দহটা চেলাইন এদিনত দিছিল দহটা চেলাইন আৰু দহটা ইনজেকশ্যন এটা চিৰপ দিছিলে চিৰাপ চিৰাপটো খোৱাৰ পিছত কি হৈছিল যে কিডনীৰ অলপ মানে কিডনী লেতেৰা হৈ গৈছিলে যেতিয়া মই গ'লোঁ সেয়া চেকআপ কৰোঁতে দেখিলোঁ ডক্টৰে ক'লে যে তোমাৰ কিডনী বেয়া হৈছে তেতিয়া একো নাভাবি মই লগালগ ভূৱনেশ্বৰলৈ গ'লোঁ চিতাৰঞ্জন নামৰ উৰিষ্যাত এজন ডাঙৰ ডক্টৰ আছে সেইটো কৈছোঁ কিডনীৰ মোৰ দুয়োটা কিডনীয়ে বেয়া হৈ গৈছিল তেতিয়া মই লাহে লাহে মই দেখিলোঁ যে বিছ হাজাৰ টকা গ'ল মোৰ তাত মই তেতিয়া তাত পইচাৰ কাৰণে কান্দিব ধৰিলোঁ যেতিয়া মই মেডিচিন সকলোবোৰ দেখুৱালোঁ সকলো কৰিলোঁ ঔষধ আনিবলৈ যেতিয়া পঠিয়ালে তেতিয়া মই গৈ দেখিলোঁ যে পইচা বহুত লাগিব মোৰ ওচৰত ইমান পইচা নাছিল বাবে মই ভাইটিক ফোন কৰিলোঁ সি ক'লে মই কেনেকৈ পইচা দিওঁ মই বহুত কান্দিলোঁ তেতিয়া ক'লোঁ হ'ব বাৰু তেতিয়া মোৰ ওচৰত যিমান পইচা আছিল পোন্ধৰ হাজাৰ নে কিমান আছিল সেইখিনিৰে মই মেডিচিন আনিলোঁ আৰু ঘৰত থলোঁ ঘৰত অহাৰ পাছত মই দুই তিনিবাৰ গৈছিলোঁ তালৈ ভূৱনেশ্বৰলৈ তেতিয়া মোৰ বহুত পইচা গ'ল তেতিয়া মোৰ ওচৰত এটা সৰু জিঅ' ফোন আছিল সেই জিঅ' ফোনটোত মই সৎসংগ শুনিছিলোঁ আৰু চাইছিলোঁ বেলেগ বেলেগৰ তাৰপিছত এদিন সন্ত ৰামপালদেৱ মহাৰাজ চেনেলত আহিল ইউটিউবত ওলালে যেতিয়া সন্ত ৰামপালদেৱ মহাৰাজ ওলাল মই চাবলৈ ধৰিলোঁ যেতিয়া মই কথাবোৰ শুনিলোঁ বেহুজ হৈ গ'লোঁ মই কান্দিবলৈ ধৰিলোঁ যে মই যেতিয়াই পূজা কৰিছিলোঁ ব্ৰহ্মাৰ হওক বিষ্ণুৰ হওক শিৱৰ হওক মই এজন পৰমাত্মাৰ নাম লৈছিলোঁ যেতিয়াই মই মনত পেলাইছিলোঁ পৰমাত্মাৰ নাম আহিছিল গতিকে পৰমাত্মাক সেইদিনাহে পালোঁ যিদিনা মই মোৰ সৰু জিঅ' ফোনটোত সন্ত ৰামপালদেৱ মহাৰাজ আহিল আৰু মই যেতিয়া মই দুই তিনি মিনিটৰ সৎসংগ শুনিলোঁ মই স্তম্ভ হ'লোঁ তেতিয়া মই কান্দিব ধৰিলোঁ সেই সময়তে মই গৈ নিজৰ পত্নীক ক'লোঁ মই আজি এটা সতংগ চালোঁ সন্ত ৰামপালদেৱ মহাৰাজৰ আৰু সতংগ ইমান দৃঢ় দৃঢ় হয় এনেকুৱা জ্ঞান মই কেতিয়াও শুনা নাই যেতিয়া আকৌ লগালোঁ আকৌ আহিল যেতিয়া মই লাহে লাহে শুনিব ধৰিলোঁ তেতিয়া ভাবিলোঁ মই দেখুৱালোঁ মোৰ পত্নীক তাই খাই আহিছিলে তেতিয়া দেখুৱালোঁ তেতিয়া ক'লে বহুত ভাল লাগিল তেতিয়া মই ক'লোঁ ঠিক আছে তেন্তে মই যাম হাৰিয়ানালৈ যাম ভাবি ল'লোঁ সেইদিনাৰ পৰা মই দৃঢ় হ'লোঁ যে মই হাৰিয়ানালৈ যামেই যেতিয়া মই হাৰিয়া হাৰিয়ানালৈ যাম বুলি ভাবিলোঁ তেতিয়া ফোন কৰিলোঁ মোক সুধিলে তুমি নামদান দীক্ষা ল'বা মই ক'লো হয় ল'ম আৰু অতি সোনকালেই ল'ম তেন্তে আপুনি এখন কিতাপ পঢ়িব লাগিব প্ৰথমে সেই কিতাপখন পঢ়ক শুনক জ্ঞান বুজক তাৰপিছত তাৰপিছতহে আপুনি দীক্ষা লওক মোক সুধিলে আপুনি উৰিষ্যাৰ ক'ত থাকে মই ক'লোঁ বৰগাৰত তেন্তে ঠিক আছে আপোনাৰ চম্বলপুৰত এখন নামদান চেণ্টাৰ আছে উৰিষ্যাত মই ক'লোঁ ঠিক আছে তেন্তে আপুনি মোক ঠিকনা এড্ৰেছটো দি দিয়ক তেতিয়া ক'লে ঠিক আছে আৰু যেতিয়া এড্ৰেছ দিলে সম্বলপুৰৰ দিলে মোক তেতিয়া মই সন্ত ৰামপালদেৱ মহাৰাজৰ পৰা অনলাইনেৰে নামদান দীক্ষা ল'লোঁ ছাৰ আপুনি কৈছে যে আপোনাৰ বহুত বেছি দুখ আছিল আৰু আপুনি দুখী আছিলে তেন্তে কি সন্ত ৰামপালদেৱ মহাৰাজৰ পৰা অনলাইন নাম দীক্ষা লোৱাৰ পিছত আপুনি কিবা লাভ পালেনে হয় ছাৰ শুনক মোৰ এই সুফালে এটা তিনিটা গোল গোল ইমান ইমান ডাঙৰ ডাঙৰ টান টান কিবা এটা আছিলে ইয়াত এতিয়াও আছে এতিয়াও যদি ইয়াত এনেকৈ হাতেৰে মাৰি দিওঁ গম পায় ইমান ইমান ডাঙৰ মোৰ এই আঙুলিটোৰ ওপৰখিনি যিমান ডাঙৰ হ'ব তেনেকুৱা তিনি চাৰিটা মোৰ এই ছাইডত আছে তেতিয়া মই ডক্টৰক সোধাত ডক্টৰে ক'লে এয়া তোমাৰ কেঞ্চাৰো হ'ব পাৰে মই ক'লোঁ যদি কেঞ্চাৰ হয় এবাৰতো মোৰ কিডনী বেয়া হ'ল তাৰ পিছৰবাৰ হাৰ্টৰ সমস্যা হ'ল তাৰপিছত মোৰ ইয়াত গ'ল গ'ল তিনি চাৰিটামান ওলাল ডক্টৰক সোধাত ক'লে তোমাৰ কেঞ্চাৰ হ'বলৈ ধৰিছে কেঞ্চাৰ হৈছে বুলি কৈছে মই বহুত ভয় খালোঁ মোৰ দুটা সন্তানো আছে মই ভাবিলোঁ সৰুতে মই ঘৰৰ পৰা ওলাই আহিছিলোঁ ড্ৰাইভাৰী কৰিলোঁ বহুত বেয়া কামো কৰিলোঁ ভাল কামো কৰিছোঁ বাৰু কিন্তু ইমানো ডাঙৰ ভাল কাম কৰা নাছিলোঁ গতিকে ইয়াত তিনিটা আছিলে মই যদি ইয়াত এনেকৈ চুইচ চাওঁ এতিয়াও গম পাওঁ সন্ত ৰামপালদেৱ মহাৰাজৰ পৰা যিদিনাৰ পৰা দীক্ষা লৈছোঁ সেইদিনৰ পৰাই এই ডাঙৰ ডাঙৰ তিনিটাৰ বাবে যি বিষ হৈছিল মোৰ সেই বিষো একেবাৰেই শেষ হৈ গৈছিল মই ভাবিছিলোঁ যে মই আৰু কেতিয়াও ডক্টৰ তাত নাযাওঁ ডক্টৰৰ ঔষধ নাখাওঁ পৰমাত্মাই যিমান দিন জীয়াই ৰাখিব সিমান দিনলৈকে মই পৰমাত্মাৰ সদায় সেৱা কৰি থাকিম আৰু সদায় পৰমাত্মাক মানি চলিম চাওক এয়া মোৰ কিডনীৰ দুয়োটা কিডনী বেয়া হৈ গৈছিলে আৰু ডক্তৰে কৈছিলে যে ইয়াকতো বহুত চিকিৎসা কৰিব লাগিব বহুত টকা খৰচ হ'ব কিন্তু মই চিকিৎসা নকৰালোঁ এৰি দিলোঁ যিদিনাৰ পৰা সন্ত ৰামপালদেৱ মহাৰাজৰ শৰণলৈ গ'লোঁ মই এতিয়া সুস্থ এয়া মোৰ হাৰ্ডৰ যেতিয়া মই উশাহ লোৱাত বহুত কষ্ট পাইছিলোঁ তেতিয়া পৰমাত্মাৰ শৰণলৈ গ'লোঁ সন্ত ৰামপালদেৱ মহাৰাজৰ আৰু যেতিয়া দীক্ষা ল'লোঁ সেইদিনাৰ পৰাই মই ঔষধ খোৱা এৰি দিছিলোঁ এতিয়া যিহেতু মই শৰণলৈ গৈছোঁ সেইবাবে ঔষধ নাখাওঁ ডক্টৰে কৈছিলে যে পইচা খৰচ হ'ব আপুনি অপাৰেচন কৰাব লাগিব মই ক'ৰ পৰা কৰাম মই গৰীব মানুহ ইমান পইচা নো মই ক'ত পাম মইতো ড্ৰাইভাৰৰ কামহে কৰিছিলোঁ এই বেমাৰৰ বাবে মই গোটেই বছৰটো ছুটিত থাকিবলগীয়া হৈছিল ইমান পইচা মই ক'ৰ পৰা আনিম বুলি ভাবি চিন্তাত পৰিছিলোঁ যিদিনা পৰমাত্মাৰ শৰণলৈ আহিলোঁ সন্ত ৰামপালদেৱ মহাৰাজৰ পৰা দীক্ষা ল'লোঁ সেইদিনাৰ পৰা মই ঔষধ খোৱা এৰি দিছিলোঁ ছাৰ আপুনি সন্ত ৰামপালদেৱ মহাৰাজৰ পৰা নাম দীক্ষা লোৱাৰ পিছত বহুত লাভপ্ৰাপ্ত কৰিলে যিসকল দৰ্শকে আজি আপোনাক টিভিত চাই আছে আৰু তেওঁলোক সমস্যাত আছে বিশেষকৈ আপোনাৰ ৰাজ্য উৰিষ্যাবাসীক আপুনি কি ক'ব বিচাৰিব সন্ত ৰামপালদেৱ মহাৰাজৰ বিভিন্ন চেনেলত সৎসংগ আহে আৰু তাৰে তলৰ শাৰী এটাত নম্বৰ আহে আৰু তাৰে নম্বৰ এটাত যদি ফোন কৰে তেতিয়া বৰবালা আশ্ৰমত লাগে আৰু তাত ফোনত কথা পাতে কণ্টেক্ট কৰে তেতিয়া আপোনাক নম্বৰ দিয়ে উৰিষ্যাৰ চম্বলপুৰৰো দিয়ে নাম দান চেণ্টাৰৰ নম্বৰ আৰু ভাৱানী পানাৰো আহে আৰু সেই নম্বৰতে যেতিয়া ফোন কৰিব তেতিয়া নাম দানৰ সকলো কথা কৈ তাতেই বুক অৰ্ডাৰ কৰি আপুনি দীক্ষা ল'ব পাৰে ধন্যবাদ ছাৰ ছাহেব আপুনি শুনি আছিলে জগতগুৰু তত্বদৰ্শী সন্ত ৰামপালদেৱ মহাৰাজৰ মংগল প্ৰৱচন অধিক জানিবৰ বাবে ভিজিট কৰক আমাৰ ৱেবছাইট ডাব্লিউ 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 ডট জগতগুৰু ৰামপালজী ডট অ' আৰ জি সন্ত ৰামপালদেৱ মহাৰাজৰ শুভ আশীৰ্বাদত সমগ্ৰ বিশ্বতে পাঁচশতকৈও অধিক নাম দীক্ষা কেন্দ্ৰ আছে য'ত সন্ত ৰামপালদেৱ মহাৰাজৰ দ্বাৰা বিনামূলীয়া নাম দীক্ষা দি থকা হৈছে আপোনাৰ নিকটৱৰ্তী নাম দীক্ষা কেন্দ্ৰৰ ঠিকনা জানিবলৈ সম্পৰ্ক কৰক এইট টু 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 এইট এইট জিৰ' ফাইভ ফ'ৰ ওৱানত